So hello friends, welcome back to my YouTube channel. Ki khobor apnalokor akha kor hokolore bhal. Aji ola ulai jam boleisu logoda logot tag goi rastat loi loboge lage. He rokhi ase rastat. Aji bike loi jam. Demo jam dada rumole. Rumot goi ki ki ko sai thok. Joa dokho dekhai asu kenoka lage apnaloke kobo comment goi janabo. Jodi bhal lagise eta like eta koi dibo. মই ভাল ভাল ভিডিও বনাবলৈ ট্রাই কৰিম যিমান পাৰো চেষ্টা কৰি আছো ভিডিও বনাবলৈ আপোনালোকৰ বাবে চেষ্টা কৰিছো বাৰু সাইড হ'ব ভিডিওটো সামগা হৈ পাই গলো হে বৌদ্ধ বিহাৰ দেখাই আছো সাইড হ'ব এবালে আছে বৌদ্ধ বিহাৰ ইয়ালে দিন আহিম ভিডিও বনাবলৈ আহিম আপোনালোকে চাব পাৰিব যদি কোনোবা ইয়ালে আহিছে কমেন্ট কৰি জনাব আৰু ইয়ালে আহো বুলি ক'লে আহিব পাৰিব আম তলাই পাই গলো এফালে সোনাই যাব পাই পাই এফালে ডিপু পাই গলো তেলটো ফিউল আপটো কৰি লওঁ ফিউল আপটো কৰাটো মেইন নহ'লে আমি গৈ ডিমো নাপামগৈ এফালে যাম এতিয়া আমি ফিল আপ কৰা হৈ গ'ল আমি ওলাই দিওঁ লাহেকৈ এবাৰ বাসি 164V BS6 হয় BS6 মডেল আমি এখন লৈ আমি দুটাই পুরা গৈ আছো আৰু দেখা আছো ৰাস্তাত কি কি হয় আমরা চাই থাকো ভিডিওটো আমি এটা বাগানৰ মাজত আছো একদম চালিয়া ভিউ আমি লাগাই দিওঁ আবার ওলাই দিওঁ গৈ থাকো চাই থাকো ভিডিওটো এতিয়া আমি চেপনৰ হাইৱেত এণ্ট্ৰি কৰিম আৰু লাহেকৈ চাই থাকো ভিডিঅ'টো হাইৱেত ৰূপটো কেনেকুৱা হয় এতিয়া হাইৱেত বাইক চলাই মজাই বেলেগ পাওঁ মেৰা এংগলটো মিলিছে নাই মইতো ভালকৈ চোৱা নাই ভিডিঅ'টো কেনেকুৱা হৈছে হৈছে আৰু আপোনালোকে জনাব যদি ভাল পাইছে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আপোনালোকৰ বাবে বনাব চেষ্টা কৰিছোঁ ভিডিঅ'টো পূৰা 113 উঠি গ'ল জুই জুই পূৰা জুই আপোনালোকে জাষ্ট ভিউটো এনজয় কৰক কেনেকুৱা পাইছে জনাব নাপাহৰিব কিন্তু ফাইনেলি আহি আহি আমি ডিমো পাই গ'লোহি এতিয়া ভিডিঅ'টো চাই থাকক আপোনালোকে ডাইৰেক্ট দাদা ৰুমলৈ যাওঁগৈ ৰুমত গৈ কি কি কওঁ আপোনালোকক দেখাই আছোঁ ভিডিঅ'টো ডিমো টাউনৰ পৰা দাদাটো ৰুমলৈ বেছিটো নহয় থানাখনৰ ফালে আহিব লাগে গৈ গৈ আমি ৰুমেই পামগৈ এতিয়া ডাইৰেক্ট ৰুমতে লগ পাম আপোনালোকক চাই থাকক ৰুম আহি পাই গ'লোহি ভিতৰত গৈ দেখাই আছোঁ কৈছিলোঁ ডাইৰেক্ট ৰুমলৈ যাওঁ খুলিলা খুলিলা এই চিদা এই ৰুমলৈ আহি পোৱা নাই ফাৰ্ষ্ট টাইম আহিছে আগত আহিছে জানো বলক দেখাই আছোঁ বোলে অহা পূৰা জলকীয়া শুকুৱাই থৈছে পূৰা এজন দাদা এজনক হেলমেট ইয়াত নাই হেলমেটটো থৈ যাওঁ ফোন থৈ লওঁ ফাইনেলি আমি আহি পাই গ'লোঁ ৰুম হেলমেট চেলমেট থৈ ল'লোঁ মুখা ধুই আপোনালোকক দেখাই আছোঁ ভিডিঅ'টো এই ধুই আহিলে এতিয়া মই ধুওঁগৈ চাই থাকক আমি ফ্ৰেছ হৈ ল'লোঁ চোলা তোলা বদলাই ল'লোঁ ই পূৰা বিস্কুট খোৱাত বিজি তাৰপৰা এতিয়া দাদাই ফোন মাৰিছে তাক গৈ লওঁগৈ দোকানৰ পৰা আপোনালোকে চাই থাকক ভিডিঅ'টো লাহেকৈ ৰুমৰ পৰা ওলাই দিওঁ এতিয়া গৈ থাকোঁ দাদাৰ ওচৰলৈকে এখন বাইক নিনো বা এখন লৈ যাওঁ অলপ চলাই চাওঁ বহুত দিন চলাই যোৱাই নাই বাইকখন কেনেকুৱা হৈছে জানো অলপ চলা হ'বগৈ আপোনালোকৰ চাওক ভিডিঅ'টো এনজয় কৰক
এতিয়া কো এখন বাইক চলা অলপ বেলেগ এটা ফিল আছে ভাইটা বাইক চলা মজাই বেলেগ মজাতে বহুত টা কিন্তু ককাল বিখ হয় অলপ ভাইটা লগা বাইক চলা পাও অলপ হাউলি দিবা পুরা ফালি দিবা মজা কেনেকুৱা পায় জনাব কিন্তু কোনে কোনে চলাইছে তেনেকে জনাব ইয়াত বহুতে মত বহুত মানুহ ছেকেণ্ড বহিলে পুলিচে ছেকেণ্ড বহিলে দলংখনৰ কিনাৰতে বহে বেছিভাগ ছেকেণ্ডটো ইয়াতে থাকে যিটো ছেকেণ্ড নাই চাগে ডেপি পুলিচটো থাকে বাৰু তেওঁ সদায় থাকে আমি ইয়াত আকৌ পুলিচ নাই বাৰু আজি গৈ থাকোঁ এই ৰিনেল্ডৰ নামটো কি জানো মই ৰিনেল্ডৰ নামটো নাজানো ফাইনেলি আহি পাই গ'লোঁ দাদাৰ ওচৰত দাদাক লগ পাই গ'লোঁ দাদাক লৈ লাহেকৈ ওলাই দিওঁ ইয়াৰ পৰা আপোনালোকে ভিডিঅ'টো চাই থাকক মোৰ ভইচটো কেনেকুৱা আহিছে নাজানো বেয়া হ'লে জনাব ভাল কৰিব ট্ৰাই কৰিম মাইকটো মানে ইমান খাচ নহয় যেন পাইছোঁ হ'লেও ট্ৰাই কৰিছিলোঁ যে বনাবলৈ বেলেগকেইটা মাইক ল'ব লাগিব ভিডিঅ' চাই কেনেকুৱা পালে আপোনালোকে জনাব যদি ভাল লাগিলে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু যদি চেনেলটো নতুনকৈ ভিজিট কৰিছে তেন্তে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু বেলেগ একাউণ্টত দেখুৱাই দিব মোৰ যে বৰ বেয়াকৈ ভয় লাগিছে মোক ৰখাইছিলে মোৰ ৰখোৱা নাই বাৰু মইহে ভয় খাইছোঁ এনেই